নমস্কাৰ, মই ৰঞ্জন দাস। মোৰ নতুন ইউটিউব চেনেল ড্ৰয়িং এণ্ড ব্লগছলৈ আপোনাক স্বাগতম জনাইছোঁ। আজি আছোঁ বৰ্তমান পশ্চিমতা হাইস্কুলৰ পৰা অলপ দূৰত। ইয়াৰ মোৰ লগত আছে অবিনাশ বৈশ্য, মোৰ ছাত্ৰ। আমি এতিয়া বৰ্তমান আছোঁ আমি পশ্চিমতা হাইস্কুলৰ অলপমান আগত। ইয়াতে হ'ব ৰাস্তা, এইফালে পথাৰ আছে, এইফালেতো ৰাস্তা। আমি এতিয়া গৈ আছোঁ ভকতৰাম পাৰ্ক। আমি গৈ আছোঁ ভকতৰাম পাৰ্ক। তাৰমানে তোমাৰ এই হিতানতাৰ ভাই মাইক্ৰণ্টা লেম্বেল আছে, এই মাইক্ৰণ্টা আছে মোৰ তাতে। দেখিছানে কি ধুনীয়া ৰাস্তা, দেখিছানে কি ধুনীয়া ৰাস্তা, কি ধুনীয়া গছ গছনি, এইফালে গছ গছনি, এইফালে সুন্দৰ ৰাস্তা, নামন ৰখা। বলা চাই থাকো ভিডিঅ' দি। এইটো তিনিআলি, এইফালে শলমাৰ যাব পাৰি। এইটো ৰাস্তা নতুনকৈ বনাইছে, হয়নে? কি দেখিছো কি ধুনীয়া ৰাস্তা। ইয়াতে একদম পৰা চামতাৰ পৰা ৰামপুৰলৈ যাব পাৰি। এইটো ৰামপুৰ পথ, চামতা ৰামপুৰ পথ। চাই থাকক কি পৰিষ্কাৰ ৰাস্তা, দুয়োফালে সেউজীয়া পথাৰ। এই মানুহবিলাক নতুন নতুনকৈ ইয়াতে আহিছে, মাটি কিনি পেলাই ঘৰ বনাই সাজিছে। এইবিলাক আৰু বেছি দিন আমি পালোৱে, অলপমান লাগি আছে আৰু। এয়া আমি আহি পালোৱে, আৰু অলপ দূৰ বাকী আছে, চাই থাকক ভিডিঅ'তে। সেয়া পালোৱে, অলপ বাকী আছে। এই দেখিছেনে বগা বগা সেই ৱাল, ইয়াত ৰং কৰি আছে। আহা, আপুনি চাই থাকক। আহা, আপুনি চাই থাকক, আমি পালোৱে আহি। এয়া দেখিছে নেকি সুন্দৰ পথাৰ, এই পথাৰ সেউজীয়া। এইটো আপোনাৰ ৰামপুৰ পথ, এই চিধা গ'লে ৰামপুৰ পাম। এইটো পাই গ'ল আমি লাহে লাহে। এইটো ফকতৰাম পাৰ্কৰ চক। এনেকৈ চিধে গ'লে টিপলি পাৰি ৰামপুৰ পায়, এইফালে গ'লে শলমাৰ পায়, আৰু এইফালে আপোনাৰ বেলসৰ পাব। এইটো মন্দিৰ ফকতৰাম পাৰ্কৰ, মন্দিৰ ফকতৰাম পাৰ্কৰ। এতিয়া মোৰ লগত কি কি আছে বোলা, আমি মন্দিৰৰ ভিতৰলৈ যাওঁ। আহা ভিতৰে, আহা ভিতৰে, আহা। এতিয়া এতিয়া নকওঁ, আহা এতিয়া। একো লচোন,
ইয়া ভগবান শ্রীকৃষ্ণৰ দশাৱতাৰ আছে, ইয়া মৎস্য অৱতাৰ, ইয়া কুচ্চ অৱতাৰ, ইয়া বৰা অৱতাৰ, ইয়া নৃসিংহ অৱতাৰ, ইয়া এইটো কি বুলি কয় খুৰা, এইটো কি অৱতাৰ? এইটো কি অৱতাৰ বুলি কয়? এইটো কি বুলি কয়? কৃষি অৱতাৰ, কৃষি অৱতাৰ, এইটো পৰশুৰাম অৱতাৰ, এইটো ৰাম অৱতাৰ, এইটো হৰিৰাম অৱতাৰ, এইটো বুদ্ধ অৱতাৰ, আৰু এইটো কল্কি অৱতাৰ। এইখিনি ইয়াতে মূৰ্তি আছে। আপুনি ইয়াত দেউ নেকি? হয় হয় হয়, দেৱে ক'লে অলপ কিবা কিবি। হয় হয় ঠিক আছে, ধন্যবাদ। আম ভিতর যাম, এইটো এই ভকতম পাকৰে এটি জিৰণি গৃহ, এই এটা জিৰণি গৃহ। খুড়া, ইয়াতে কিবা বিয়া চিয়া গৈছিল নেকি? ইয়াতে কিবা অনুষ্ঠান গৈছিল নেকি? আচ্ছা, কি অনুষ্ঠান হৈছিল? ইয়াতে শান্তিভূমিৰ এই ভূমিকম্পৰ হেৰি উন্মোচন হৈছিল। আচ্ছা আচ্ছা, শান্তিভূমি ভূমিকম্পৰ এই ঠাইখিনিৰ নাম শান্তিভূমি, শান্তিভূমি হয়। আচ্ছা আচ্ছা, ইয়াতে ভূমিকম্পৰ জীৱনী উন্মোচন হৈছিল আৰু এই মূৰ্তিটো উন্মোচন হৈছিল। আচ্ছা, এইটো মূৰ্তি, এইটো মূৰ্তি, এইটো ভূমিকম্পৰ ব্ৰহ্মদেৱৰ পিতৃ পিতৃদেৱৰ মূৰ্তি। এই মানে এইখন নতুনকৈ মানে সজাই থকা হৈছে নেকি? নতুন আগত আছিল, আগত অলপ বুঢ়া মানুহ আছিল না, বুঢ়াৰ মডেলৰ আছিল। হয় হয়, এতিয়া এটা নিউ মডেল হৈছে, নিউ মডেল, নিউ মডেল কম্পিউটাৰ মোবাইল যুগ না। হয় হয়, আজির ভিডিওটি ইমানতে সমাপ্ত করবলে ওলাইছো। যদি আজি ভিডিওটি বনাত বা কিবা ভুলগুটি রয়ে যাব পারে, আমি আপনাদের ক্ষমা বিচারছো, কেউ ভুল হলে ক্ষমা করব, আমি যেন পড়ো আর ভাল ভাল ভিডিও দিবলে চেষ্টা করি। আকো এটি নতুন ভিডিওতে আপনি লগ পাম, আজিলে এড়ছো, বাই বাই।